হাই আজি আপোনালোকৰ মাজলৈ লৈ আহিছো এটা মোস্ট ৰিকুৱেষ্টেড ভিডিঅ' যিটো বহুতে কমেন্ট কৰি আছিল আৰু আপোনালোকে আজিৰ পৰা এটকাও খৰচ নকৰাকৈ ঘৰতে এনেদৰে বনাই আপোনালোকৰ হাত ভৰি মুখৰ আপাৰ লিপ সবৰে নুম এৰাব পাৰিব বহুতে কমেন্ট কৰি আছিল বা ঘৰুৱাভাৱে আমি কেনেদৰে হাত ভৰি নুম নাইবা আপাৰ লিপছৰ নুম কেনেদৰে এৰাব পাৰিম বহুতে কমেন্ট কৰি আছিল আজি আপোনালোকৰ মাজলৈ লৈ আহিছো এয়া চক আপোনালোকক মই আপাৰ লিপছৰ নুমো এৰুৱাই দেখুৱাই দিছো তাৰ লগতে মই মুখৰ নুমো এৰুৱাই দেখুৱাইছো এতিয়াৰে পৰা আপোনালোকে পাৰ্লাৰত পইচা এটকাও খৰচ নকৰাকৈ ঘৰতে এনেদৰে বনাই মুখৰ হাতৰ ভৰিৰ নুম এৰাব পাৰিব আৰু আপোনালোকে ভিডিঅটো অলপো স্কিপ নকৰিব কাৰণ যিখিনি বস্তু মই ইয়াত ব্যৱহাৰ কৰিম গোটেইখিনি জোখমতে দিব লাগিব আৰু তাৰ লগতে সময়ও একেবাৰে পাৰফেক্ট সময়ত আপোনালোকে বনাই ৰেডি কৰিব লাগিব 1 মিনিটো যদি সময়ৰ কম বেছ হয় তেতিয়া আপোনালোকৰ ওৱেক্সটো নবনিব আৰু আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব হেতু কাৰণে যদি চাইছে ভিডিঅটো যদি ব্যৱহাৰ কৰিম বুলি ভাবিছে তেন্তে আপোনালোকে ভিডিঅটো 1 সেকেন্ডো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষৰলৈকে চাব আৰু এতিয়া দেখিছেনে এইখিনি পুৰা লিকুইড টাইপ হৈ আছে কিন্তু অলপ সময়ৰ পিছত আপোনালোকে ব্যৱহাৰ কৰি থকাৰ পিছত মানে ধৰি লওক 10 মিনিট মানৰ পিছত এইখিনি এনেদৰে টান হৈ যায় আৰু এনেদৰে টান হোৱাৰ পিছত আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু এইখিনি আমি আকৌ ব্যৱহাৰ কৰিব পাৰিম কি কৰিলে আমি এইখিনি আকৌ লিকুইড ফৰ্মত আনিব পাৰিম হেয়াও মই আপোনালোকক দেখুৱাম হেতু কাৰণে ভিডিঅটো শেষৰলৈকে চাব আপোনালোকক কমপ্লিট গুটেইখিনি মই আপোনালোকক ভালদৰে বুজাই দিম আমি পাৰ্লাৰত বহুত খৰচ কৰো নহয় নে হাতৰ ভৰি নুম এৰুৱাবলে কিন্তু আজিৰ পৰা আপোনালোকে যদি পাৰফেক্টলি এই বস্তুটো বনাবলে শিকি যায় আপোনালোকে লাইফ টাইম ব্যৱহাৰ কৰিব পাৰিব হেতু কাৰণে বাৰে বাৰে কৈছো স্কিপ নকৰিব স্কিপ কৰিলে আপোনালোকে বস্তুখিনি ভালদৰে বুজি নাপাব তেতিয়া আপোনালোকে ভালদৰে বনাব নোৱাৰিব আৰু প্ৰথমবাৰ আপোনালোকে ভালদৰে বনাব নোৱাৰিব পাৰে সেকেন্ড বাৰ ট্ৰাই কৰি চাব আপোনালোকৰ সেকেন্ড বাৰ ট্ৰাই কৰিলে ভাল হ'বই 100% আৰু ইয়া দেখিছেনে আৰু কাৰ আপোনালোকৰ পাৰফেক্টলি বনিলে আপোনালোকে মোক প্লিজ কমেন্ট কৰি জনাব আহক এতিয়া আপোনালোকক কেনেদৰে এই ওৱেক্সটো মই ঘৰতে বনাইছো হেয়া দেখুৱাও প্ৰথমতে লাগিব আমাক চেনি আৰু কৈ লৈছো যিখিনি বস্তু মই ইয়াত ব্যৱহাৰ কৰিম গোটেইখিনি বস্তু আমাৰ সকলোৰে ঘৰতে থাকে আপোনালোকে টেনচনে নলব সকলোৰে ঘৰতে পাব ইয়াত গোটেইখিনি বস্তু কিন্তু আমি জোখমতে দিব লাগিব মই আপোনালোকক ভালদৰে বুজাই দিম এয়া দেখিছেনে এইখন চামুচ লৈ লৈছো আপোনালোকেও এটা জোখত চামুচ লৈ লব মই এইটো সাইজৰ চামুচ লৈছো আৰু এই চামুচখনেৰে মই এতিয়া চেনি ইয়াত ব্যৱহাৰ কৰিম 8 চামুচ আপোনালোকে বেজুৰকে ব্যৱহাৰ কৰিব নোৱাৰিব জোৰকে ব্যৱহাৰ কৰিব লাগিব মানে ধৰি লওক 4 চামুচ বা 8 চামুচ বা 12 চামুচ তেনেকে ব্যৱহাৰ কৰিব লাগিব মই ইয়াত 8 চামুচ চেনি ব্যৱহাৰ কৰিছো তাৰ পিছত আমাক লাগিব নেমুৰ ৰসহে লাগিব কিন্তু হেয়াও আমি জোখমতে দিব লাগিব চেনিৰ সমান নহয় এটোও মানে এটা জোখত দিব লাগিব আপোনালোকে চাই থাকক ভিডিঅটো নেমুৰ ৰস আপোনালোকে উলিয়াই লব আৰু এনেদৰে কাটি মই ভালদৰে নেমুৰ ৰসখিনি উলিয়াই লৈছো নেমু আৰু চেনি আমাৰ স্কিনত নেচাৰেল ব্লিচৰ দৰে কাম কৰে এই ওৱেক্সটোত যিখিনি বস্তু দিয়া হ'ব গোটেইখিনি নেচাৰেল তাৰ লগতে আমাৰ স্কিনখন বগা উজ্জ্বল কৰাটো বহুত বেছি হেল্প কৰিব কাৰণ ইয়াত আমি নেমু আৰু চেনি ব্যৱহাৰ কৰিছো আৰু আমাৰ স্কিনৰ টেন ৰিমুভ কৰিব ডেড স্কিন চেলসমূহো ৰিমুভ কৰিব মই এতিয়া এয়া নেমুৰ ৰসখিনি উলিয়াই লৈছো আপোনালোকে ভালদৰে চেপি যেনেদৰে পাৰে নেমুৰ ৰসখিনি উলিয়াই লব তাৰ পিছত আমি নেমুখিনিও ভালদৰে জোখমতে দিব লাগিব মানে গোটেই বস্তুখিনি জোখমতে দিব লাগিব অলপো কম বেছ হ'ব নালাগিব হেতু কাৰণে ভিডিঅটো ভালদৰে চাওক কাৰণ এবাৰ শিকি গলে আপোনালোকে লাইফ টাইম এটকাও খৰচ নকৰাকৈ ঘৰতে এনেদৰে ব্যৱহাৰ কৰি থাকিব পাৰিব এয়া দেখিছেনে নেমুৰ ৰসখিনি উলিয়াই ললো মই চেনি লৈছিলো 8 চামুচ আৰু এতিয়া আমি নেমু লম নেমুৰ ৰস লম 4 চামুচ এতিয়া বুজি পালেনে নেমু আৰু চেনিৰ জোখটো যদি আপোনালোকে চেনি 6 চামুচ লয় তেতিয়া আপোনালোকে নেমুৰ ৰস 3 চামুচ লব লাগিব তেনেদৰে আপোনালোকে মিলাই লব আৰু এতিয়া লাগিব আমাক পানী আৰু পানীও জোখমতে দিব লাগিব কম বেছ হ'ব নালাগিব মই চেনি লৈছো 8 চামুচ নেমুৰ ৰস লৈছো 4 চামুচ আৰু পানী 4 চামুচ যদি আপোনালোকে বুজি নাপায় আপোনালোকে কমেন্ট কৰিব মই কমেন্টত আপোনালোকক কৈ দিম যদি আপোনালোকে 6 চামুচ চেনি লয় তেন্তে আপোনালোকে নেমুৰ ৰস আৰু পানী 3 চামুচকে লব লাগিব আৰু এতিয়া আমি ইয়াত ব্যৱহাৰ কৰিম মৌজুলটো অপচনেল যদি আপোনালোকৰ আছে দিব যদি আছে নিদিলেও নাই একো নাই মৌজুলটো নিদিলেও আপোনালোকৰ ওৱেক্সটো পাৰফেক্টকে বনিব এটো জাস্ট মই স্কিনখন ময়শ্চাৰাইজ হৈ থাকিবলেহে ব্যৱহাৰ কৰিছো আপোনালোকৰ দিব মন গলে দিব যদি নাথাকে নিদিলেও একো নাই আৰু এইখিনি এতিয়া ভালদৰে আমি মিক্স কৰি লম ভালদৰে মিক্স কৰাৰ পিছতহে আমি এইখিনি মানে সেকেন্ড স্টেপটোত যাম আৰু এইখিনি দেখিছেনে মিক্স কৰা হৈ গল আৰু এতিয়া আমি এইখিনি বইল কৰিম বইল কৰোতে আপোনালোকৰ অলপ সময়ও কম বেছ হ'ব নালাগিব ইয়া দেখিছেনে ভালদৰে এইখিনি গলি আহিছে চেনিখিনি গলাৰ পিছত অলপ সময়হে ৰাখিব মানে অকমান যে আঠা আঠা ভাব এটা আহে
সেই তেতিয়ালৈকেহে ৰাখিব। গলি যোৱাৰ পিছত মানে আঠা ভাৱ অহাৰ লগে লগে আপোনালোকে গেছটো বন্ধ কৰি দিব। নহলে আপোনালোকৰ ৱেক্সটো নবনিব, পুৰি যাব আৰু তেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব। এয়া দেখিছেনে? আঠা হৈ আহিছে, লগালগ মই গেছটো অফ কৰি দিম আৰু এইখিনি উলিয়াই ল'ম আৰু এইখিনি ভালদৰে আমি ঠাণ্ডা কৰি ল'ম। গৰমে গৰমে কেতিয়াও ব্যৱহাৰ নকৰিব। আৰু আপোনালোকে যদি আজি প্ৰথমবাৰ ব্যৱহাৰ কৰিছে তেন্তে আপোনালোকে প্ৰথমতে ভৰিতে ব্যৱহাৰ কৰিব। মুখ বা হাতত ব্যৱহাৰ নকৰিব। প্ৰথমত ভৰিখনত ব্যৱহাৰ কৰি চাই ল'ব, কাৰণ আপোনালোকে ট্ৰাই কৰাৰ সময়ত ভালদৰে চাই ল'ব লাগে কেনেদৰে আপোনালোকে পাৰিব নে নোৱাৰে। ভালদৰে ট্ৰাই কৰাৰ পিছত ভালদৰে বুজি পাব যেতিয়া, তাৰ পিছত আপোনালোকে মুখত হাতত ব্যৱহাৰ কৰি থাকিব। এয়া দেখিছেনে? এইখিনি পাৰফেক্টকে হৈ গ'ল আৰু এনেদৰে লিকুইড ফৰ্ম হ'ব লাগিব। দেখিছেনে? অলপ সময়ো যদি গেছত বেছিকে থাকে তেতিয়া আপোনালোকৰ এইখিনি পুৰি যাব আৰু আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব। আৰু এয়া দেখিছেনে? এই ৱাইপছটো এতিয়া আমি ক'ত পাওঁ? এয়াও মই আপোনালোকক এতিয়া ঘৰতে বনাই দেখুৱাম। এয়া দেখিছেনে? আপোনালোকে এয়াও টেনচন নল'ব, মই ইয়াৰো দেশী যোগাৰ আপোনালোকৰ কাৰণে লৈ আহিছো আৰু এইকেইখন আপোনালোকে ঘৰতে বনাব পাৰিব একেবাৰে সহজ ভাৱে। এয়া দেখিছেনে? আৰু ইয়াৰ কাৰণে আপোনালোকক লাগিব এনেদৰে কেৰি বেগ। এই কেৰি বেগটো সকলোৰে ঘৰত থাকে আজিকালি। যদিও আপোনালোকৰ ঘৰত নাই, ওচৰৰ কাৰোবাৰ ঘৰতো থাকিব, আপোনালোকে লৈ আহিব পাৰিব। এয়া দেখিছেনে? এই বেগটো আপোনালোকে এনেদৰে কাটি ল'ব। ভালদৰে কাটি এনেদৰে দীঘল দীঘলকে ৱাইপছৰ দৰে বনাই ল'ব। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, যদি অলপো হেল্পফুল বুলি ভাবিছে, ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিছো বুলি ভাবিছে, মোক কমেন্ট কৰি জনাব আৰু ক'ৰ পৰা চাই আছে প্লিজ জনাবলে নাপাহৰিব। এয়া দেখিছেনে? এই ৱাইপছ কিখনো বনি গ'ল। আপোনালোকে এতিয়া ব্যৱহাৰ কৰাৰহে কথা। আৰু এতিয়া মই আপোনালোকক হাতত ব্যৱহাৰ কৰি দেখুৱাম। মই হাততে ব্যৱহাৰ কৰিছো কাৰণ মই আগতো ব্যৱহাৰ কৰি পাইছো, সেইটো কাৰণে মোৰ কাৰণে একেবাৰে ইজি। আপোনালোকে কিন্তু প্ৰথমতে ভৰিতহে ব্যৱহাৰ কৰি চাই ল'ব আৰু এনেদৰে মই লগাই ল'ম। কিন্তু লগোৱাৰ আগত অলপ ঠাণ্ডা কৰি ল'ব। বহুত বেছি গৰমে গৰমে ব্যৱহাৰ নকৰিব, কাৰণ গৰম হৈ থাকে। সেইটো কাৰণে অকমান ঠাণ্ডা কৰি ল'ব। ঠাণ্ডা কৰাৰ পিছতহে ব্যৱহাৰ কৰিব। অলপ চুই চাই ল'ব, আপোনালোকে নিজে গম পাব চুই চালে। আৰু এনেদৰে লগাই ল'ব ভালদৰে। তাৰ পিছত আপোনালোকে যিখন ৱাইপছ মই বনাই দেখুৱাইছিলো সেইখনেৰে এনেদৰে লগাই অলপ সময় ঘঁহিব। মানে দুবাৰমান হাতেৰে মোহাৰি দিব আৰু। পাৰ্লাৰত দেখেই কৰিলে কেনেদৰে কৰে। আৰু ভিট যে আমি ব্যৱহাৰ কৰো সেয়াও কিমান দাম নহয়নে? আমি যে হাত ভৰি নোম এৰুৱাবলে ভিট ব্যৱহাৰ কৰো সেয়াও বহুত দাম। কিন্তু আপোনালোকে আজিৰ পৰা আৰু যদি পাৰফেক্টকে শিকি গ'ল, আপোনালোকে সেয়া টেনচন ল'ব নালাগে। ঘৰতে খৰচ নোহোৱাকৈয়ে ব্যৱহাৰ কৰি থাকিব পাৰিব। এয়া দেখিছেনে কিমান ধুনীয়াকে মোৰ হাতৰ নোমখিনি এৰাই গ'ল। তাৰ লগতে মই এতিয়া ভৰি হাতৰ সকলোৰে নোম আপোনালোকক ভালদৰে এৰুৱাই দেখুৱাম। আৰু এনেদৰে আপোনালোকে ব্যৱহাৰ কৰি থাকিব পাৰিব ডেইলি যেতিয়াই আপোনালোকৰ মন যায়। আৰু ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে ভালদৰে মইশ্চাৰাইজ কৰি ল'ব স্কিনখন। এই ৱেক্সটো যেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব, নিজে দেখা পাব আপোনালোকে হাতৰ ভৰিৰ নোমৰ লগতে আপোনালোকৰ স্কিনখনো বহুত ধুনীয়া এটা উজ্জ্বল হৈ আহিব। তাৰ লগতে আপোনালোকৰ স্কিনৰ ডেড চেলছ সমূহো আঁতৰিব, খহটা ভাবো আঁতৰিব, স্কিনখন একেবাৰে চফ্ট কোমল হৈ আহিব। এয়া এতিয়া মই ব্যৱহাৰ কৰাটো লৈও আপোনালোকে আকৌ এবাৰ ব্যৱহাৰ কৰিব পাৰিব, একো নহয়। দুবাৰ তিনিবাৰ এইখন আপোনালোকে ৱাইপছখন ব্যৱহাৰ কৰি থাকিব পাৰিব। এয়া দেখিছেনে? এয়া কিমান ধুনীয়াকে এৰাই আহিলে নোমখিনি, দেখিছেনে? আৰু হাতখন দেখিছেনে কিমান ধুনীয়া উজ্জ্বল হৈ গ'ল। আপোনালোকেও যদি বহুত বেছি আপোনালোকৰ ৰ'দে পুৰি স্কিনখন টেনিং হৈ গৈছে, তেতিয়া আপোনালোকে এই ৱেক্সটো ব্যৱহাৰ কৰিব পাৰে। নোমৰ লগতে আপোনালোকৰ টেনো লাহে লাহে আঁতৰ হ'ব, কাৰণ ইয়াত নেমু আৰু চেনি ব্যৱহাৰ কৰিছো। নেমু চেনিয়ে আমাৰ স্কিনত নেচাৰেল ব্লিচৰ দৰে কাম কৰে। ডাৰ্ক স্পটসমূহ আঁতৰোৱাত বহুত বেছি হেল্প কৰে আৰু বহুত ধুনীয়াকে আপোনালোকে এনেদৰে ব্যৱহাৰ কৰি থাকিব পাৰিব। আৰু এতিয়া মই আপোনালোকক দুইখন হাতৰ মাজত পাৰ্থক্য দেখুৱাইছো। দেখিছেনে মোৰ সোঁ হাতখনত নোম এৰুৱা নাই আৰু বাঁ হাতখন দেখিছেনে কিমান ধুনীয়া উজ্জ্বলতা এটা আহিছে স্কিনত। স্কিনত থকা টেনো দূৰ হৈ যায়, বহুত ধুনীয়া চফ্টো হৈ যায়। আৰু এতিয়া আপোনালোকক মই আপাৰ লিপছৰ নোম এৰুৱাই দেখুৱাম। আৰু এইখিনি কিন্তু ভালদৰে ঠাণ্ডা কৰি ল'ব দেই, মানে সহ্য কৰিব পৰাকে তেনেদৰে ঠাণ্ডা কৰি ল'ব। আৰু এতিয়া লগালে গম পাব নহয় আপোনালোকে। আৰু এয়া এতিয়া মই অলপ লগাই লৈছো। আপাৰ লিপছত ইমান প্ৰয়োজন নহয়, অলপ লগালেই হয়। এয়া অলপকে লগাই ল'ব। আৰু মই আপোনালোকক যিটো ৱাইপছ বনাই দেখুৱাইছিলো নোম এৰুৱাবৰ কাৰণে, সেই ৱাইপছটো আপোনালোকে অলপ সৰু চাইজৰ এনেদৰে বনাই ল'ব। দেখিছেনে মই বনাই লৈছো ইমানটো চাইজৰ, তেতিয়া আপোনালোকৰ আপাৰ লিপছৰ নোমসমূহ এৰুৱাবলে সুবিধা হয়। এয়া দেখিছেনে ধুনীয়াকে এৰাই লৈছো। আৰু এৰুৱা সময়ত তলফালৰ পৰাহে ৱাইপছখন টানিব। আৰু দেখিছেনে কিমান ধুনীয়াকে গোটেই নোমখিনি এৰি আহিলে। যেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব নিজে দেখা পাব, মানে ভিডিঅ'ত
ইমান ভালকে দেখা নোপোৱাই। এয়া দেখিছেনে ধুনীয়াকে এৰুৱাই ললো আৰু এতিয়া মই আপোনালোকক মুখৰ নোমখিনিও এৰুৱাই দেখুৱাম। আৰু এয়া এনেদৰে লগাই লব আপোনালোকে, ওপৰৰ পৰা তল ফালে নমাই নমাই লগাব, লগাওতে ওপৰ ফালে উঠাই নলগাব মুখত। এটা কথা মই কৈ লৈছো, মুখৰ নোম মই যেতিয়া এৰুৱাও মোৰো সৰু সৰু মানে গুটি উঠে। আপোনালোকে সেইটো টেনচন নলব, বহুতৰে ফৰহেড আৰু গালৰ নোমখিনি যদি আমি এৰুৱা হয় বহুতৰে মানে পিম্পলছ সৰু সৰু ৰঙা ৰঙা উঠে আৰু সেয়া ভাল হৈ যায়, সেয়া নৰ্মেল হয়, বহুতৰে হয়, সেইটো কাৰণে টেনচন নলব। আৰু পাৰিলে আপোনালোকে ৰেজৰ ব্যৱহাৰ নকৰিব মুখৰ নোম এৰুৱাবৰ কাৰণে, বহুত বেছি উঠে তেতিয়া ৰেজাৰ ব্যৱহাৰ কৰিলে আপোনালোকে চাবচোন আগত যিমান নোম নাছিলে আপোনালোকৰ মুখত তাতকৈও বেছিকে উঠে, সেইটো কাৰণে ৰেজাৰটো পাৰিলে ব্যৱহাৰ নকৰিবই মুখত। মুখত ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে এল'ভেৰা জেল ভালদৰে লগাই মাছাজ কৰি ল'ব। মুখৰ নোম এৰুৱালে আমাৰ মুখখন বহুত ধুনীয়া চফ্ট কোমল হৈ যায়, গ্লয়িঙো হয়। তাৰপিছত আমাৰ মেকআপ কৰিলে বহুত ধুনীয়া দেখি, মেকআপ বহুত ধুনীয়া মানে স্কিনৰ লগত মিলি যায়। আৰু এতিয়া দেখিছেনে মোৰ মুখখন কিমান ধুনীয়া উজ্জ্বল হৈ গৈছে, চফ্ট আৰু কোমল হৈ গৈছে। আপোনালোকেও ব্যৱহাৰ কৰিব পাৰিব মুখত। আৰু এতিয়া মই আপোনালোকক ভৰিত ব্যৱহাৰ কৰি দেখুৱাম। এয়া দেখিছেনে ওপৰ ফালে এনেদৰে নাটানিব, এনেদৰে তল ফালে নমাই নমাইহে লগাব। আৰু এটা কথা, আপোনালোকে এইখিনি ব্যৱহাৰ কৰি থকা অলপ সময়ৰ পিছতে আপোনালোকৰ এই ৱেক্স খিনি মানে অলপ টান হৈ আহিব। তাৰ পিছত আপোনালোকে কেনেদৰে এইখিনি আকৌ আগৰ দৰে কোমল কৰিব, লিকুইড ফৰ্মত আনিব, সেয়াও মই আপোনালোকক কম, সেইটো কাৰণে ভিডিঅ'টো স্কিপ নকৰিব, শেষৰলৈকে চাব। আৰু এই ৱাইপছখন এৰুৱাৰ সময়ত সদায় তল ফালৰ পৰা ওপৰ ফালেহে টানিব, ওপৰৰ পৰা কেতিয়াও তল ফালে নাটানিব। আৰু দেখিছেনে আপোনালোকক লাইভ ৰিজাল্ট মই দেখুৱাইছো, কিমান ধুনীয়াকে এৰি আহিছে গোটেই নোম খিনি। যিসকলে আজি নতুনকৈ মোৰ ভিডিঅ' চাই আছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিঅ' আনি থাকো। আৰু দেখিছেনে ভৰিখন কিমান ধুনীয়া এটা উজ্জ্বলতা বাঢ়ি আহিছে, তাৰ লগতে স্কিনৰ ডেড চেলছসমূহ আঁতৰি স্কিনখন চফ্ট হৈ গৈছে, ৰ'দে পুৰা স্কিনো দূৰ হৈছে। আৰু এইখিনি এতিয়া টান হৈ আহিলে অলপ সময় ব্যৱহাৰ কৰাৰ পিছত। এইখিনি এতিয়া আমি কেনেদৰে গলাম সেয়া মই আপোনালোকক দেখুৱাম, ভিডিঅ'টো শেষৰলৈকে চাই থাকক। দুটা ধৰণত আপোনালোকে ৱেক্স খিনি গলাব পাৰিব। প্ৰথমটো হৈছে আপোনালোকে ভালদৰে পানী অলপ উতলাই ল'ব আৰু সেই উতলি থকা পানীখিনি এটা বৌলত লৈ ল'ব। আৰু যিখিনি ৱেক্স টান হৈ গৈছিলে সেইখিনি এনেদৰে সেই বাতিটো এই গৰম পানীৰ বাতিটোত বহাই দিব। তাৰ পিছত অলপ সময় ৰখাৰ পিছতে এইখিনি গলি যাব। এয়া দেখিছেনে ধুনীয়াকে এইখিনি গলি গল, আৰু ইয়াৰ পিছত আপোনালোকে ধুনীয়াকে এইখিনি ব্যৱহাৰ কৰিব পাৰিব। তাৰ পিছত ছেকেণ্ডটো ষ্টেপ হৈছে, আৰু এটা ষ্টেপত আপোনালোকে এইখিনি গলাব পাৰিব। সেয়া হৈছে আপোনালোকে পানী অলপ গৰম কৰি ল'ব, তাৰ ওপৰত বাতিটো বহাই দিব, মানে ডাবুল বইল কৰিব, গেছটো জ্বলাই থব। এনেদৰে কৰিলে অলপ বেছি সোনকালে গলি যায় এইখিনি। কিন্তু এটা কথা মন কৰিব, যাতে ৱেক্স খিনিত এটোপো পানী নপৰে। ৱেক্স খিনিত মানে পানী যদি পৰে টান হৈ আহিব, এইখিনি আৰু আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব। আৰু আজি ভিডিঅ'টো ইমানতে ৰাখিছো। যিসকলে আজি নতুনকে চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কেনেকুৱা পাইছে ভিডিঅ'টো চাই লাইক কমেন্ট শ্বেয়াৰ কৰিব। আৰু আজিলৈ আহিছো দিয়ক, বাই।